এইকেইদিন কণ্টিনিউছ মানে নেৰানেপেৰাকৈ বৰষুণ দি থকাৰ পিছত আজি ৰ'দটো দিছে আৰু ৰ'দ দিয়াৰ কাৰণে ইহঁতক পূৰা মুকলিকৈ সম্পূৰ্ণকৈ মেলি দিছোঁ। সেই বৰষুণ দিয়া টাইমত আমি কি কৰিছিলোঁ, বান্ধি ৰাখিছিলোঁ। ঠাণ্ডা দিনত মানে বৰষুণ দিলে কি হয়, আপোনাৰ বৰষুণত যদি কেনেবাকৈ তিতি যায়, এই চৰ্দি লাগি যায়, নহ'লে CRD বেমাৰটো আহি যায়, সিহঁতৰ কাহ হয়। তো সেইকাৰণে মানে ইহঁতক সেইবোৰৰ পৰা বাচি ৰাখিবৰ কাৰণে আমি বৰষুণৰ দিনত অলপ বান্ধি ৰাখি দিছিলোঁ। মানে ৰ'দ দিলে আকৌ বৰষুণটো এৰিলে মেলি দিওঁ, মানে পিছবেলা টাইমত। কিন্তু বৰষুণ দিলে পূৰা বান্ধি দিছিলোঁ। এতিয়া আকৌ আজিৰ পৰা ৰ'দ দিছে ধুনীয়াকৈ, একদম বতৰটো ফৰকাল দেখিছে। তো আজি সম্পূৰ্ণ একদম ৰাতিপুৱা শুই উঠিয়ে মেলি দিয়া হ'ল ইহঁতক। আৰু কণী দি আছে বৰ্তমান বাৰু। কণী প্ৰডাকশ্যন হৈ থকাৰ কাৰণে ইহঁতক একেবাৰে সম্পূৰ্ণকৈ বান্ধি থ'বলৈও বেয়া। বান্ধি থ'লে মানে ইহঁতি প্ৰডাকশ্যনটো কমি যায়। আৰু কণীৰ যিবিলাক মানে গুণাগুণ হয়, বা এই যিটো চেলটো হয়, কণী বাকলিটো হয়, বাকলিটো একদম পাতলা হৈ যায়। মানে সেইকাৰণে সদায় কুকুৰা, লোকেল কুকুৰা পুহিলে আমি মুকলিকৈ পুহিব লাগে, নেচাৰেলি ডাঙৰ দীঘল হ'ব দিব লাগে। এতিয়া মই চাউল দি আছোঁ, এইবিলাক দেখিছে চাউল, এইবিলাক চাউল হয়, চাউল দি আছোঁ। আৰু এইবিলাক এইফালে ঘাঁহ আছে দেখিছে, ঘাঁহ ইহঁতৰ কাৰণে কৰি দিয়া নিচিনা হৈছে। আৰু নেপিয়াৰ ঘাঁহ ছাগলীৰ কাৰণে একচুৱেলি কৰিছিলোঁ, কিন্তু ইহঁতিয়ে এই তলৰখিনি গোটেইখিনি কুকুৰাই খাই খতম কৰিলে।